সন্ত্ৰাসবাদীৰ ৰম্যভূমিত পৰিণত আফ্ৰিকান ৰাষ্ট্ৰ নাইজেৰিয়া। ইছলামিক সন্ত্ৰাসবাদী সংগঠন বকো হাৰামে অপহৰণ কৰিলে 300+ ছাত্ৰীক। অপহৰণকাৰী সন্ত্ৰাসবাদীৰ কবলৰ পৰা পলাই সাৰিলে 50গৰাকীকৈ ছাত্ৰীয়ে। বিশ্বজুৰি ইছলামিক সন্ত্ৰাসবাদী সংগঠন বকো হাৰামক গৰিহণা। ধনৰ বাবেই হওক বা আন বিভিন্ন কাৰণতে হওক, সন্ত্ৰাসবাদে বহু লোককেই অপহৰণ কৰে, কি পুৰুষ কি মহিলা। কিন্তু এইবাৰ আফ্ৰিকান ৰাষ্ট্ৰ নাইজেৰিয়াত ইছলামিক সন্ত্ৰাসবাদী সংগঠন বকো হাৰামে যি অপহৰণকাণ্ড সংঘটিত কৰিলে, সেই অপহৰণকাণ্ডে বিশ্ববাসীৰ চকু কপালত তুলিছে। বিদ্যালয়ত পাঠদান চলি থকাৰ মাজতে ইছলামিক সন্ত্ৰাসবাদী সংগঠন বকো হাৰামে অপহৰণ কৰিলে 300গৰাকীকৈ ছাত্ৰীক। উত্তৰ পশ্চিম নাইজেৰিয়াৰ জানগেবে অঞ্চলত অৱস্থিত চৰকাৰী ছোৱালী উচ্চতৰ মাধ্যমিক বিজ্ঞান বিদ্যালয় নামৰ স্কুলখনত প্ৰৱেশ কৰিলে বন্দুকধাৰী সন্ত্ৰাসবাদীৰ এটা দলে, আৰু ইয়াৰ পাছতেই বিদ্যালয়খনৰ পৰা অপহৰণ কৰিলে 300গৰাকীকৈ ছাত্ৰীক। অপহৰণকাণ্ড সংঘটিত হোৱাৰ পাছতেই বুদ্ধিমত্তাৰে সন্ত্ৰাসবাদীৰ কবলৰ পৰা পলাই আহিবলৈ সক্ষম হ'ল 50গৰাকীকৈ ছাত্ৰী। আনহাতে ঘটনা সংঘটিত হোৱাৰ পিছতেই ঘটনাস্থলীত উপস্থিত হোৱা আৰক্ষী আৰু সাংবাদিকৰ ওপৰত স্থানীয় ক্ষুব্ধ ৰাইজে নিক্ষেপ কৰিলে শিল। উল্লেখযোগ্য যে যোৱা সপ্তাহতো কাকাৰাৰ পৰা 27 শিক্ষাৰ্থীসহ 42জনকৈ লোকক অপহৰণ কৰিছিল বকো হাৰামে। লক্ষণীয়ভাৱে বৃহৎ অংশৰ ধনৰাশিৰ বিনিময়ত সন্ত্ৰাসবাদীয়ে বিভিন্ন সময়ত অপহৃত লোকসকলক মুকলি কৰি দি আহিছে নাইজেৰিয়াত। অৰ্থাৎ ধনৰ বাবে নাইজেৰিয়াত সন্ত্ৰাসবাদীয়ে এনেদৰে অপহৰণকাণ্ড সংঘটিত কৰি আহিছে। যোৱা ডিচেম্বৰ মাহত 300+ স্কুলীয়া ছাত্ৰ কাংকাৰাৰ পৰা অপহৰণ কৰিছিল ইছলামিক সন্ত্ৰাসবাদী বকো হাৰামে। নাইজেৰিয়াত কুখ্যাত ইছলামিক সন্ত্ৰাসবাদী সংগঠন বকো হাৰামে দীৰ্ঘদিনৰ পৰাই নিৰীহ লোকৰ ওপৰত আতিশয্য চলাই আহিছে। 2014 চনত চিবক চহৰৰ পৰা 270গৰাকী স্কুলীয়া ছাত্ৰীক অপহৰণ কৰি বিশ্বজুৰি গৰিহণাৰ সন্মুখীন হৈছিল বকো হাৰামে। নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ এনি। মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোছ JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়েৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6902688747086094885। অসম বচাক আৰু এটা আইফোন লাভ কৰক। অসমক জৰ্জৰিত কৰা সমস্যাসমূহৰ ওপৰত এটা ভিডিঅ' প্ৰস্তুত কৰক। এই ভিডিঅ'টো আপোনাৰ সামাজিক মাধ্যমত হেচটেগ আছাম বচাও লিখি আপলোড কৰক, আৰু আপোনাৰ ভিডিঅ'ৰ লিংকটো www.assambachao.in ৱেবছাইটটোত জমা কৰক। সৰ্বশ্ৰেষ্ঠ ভিডিঅ' জমা কৰাসকলে এটা আইফোন 12, 3টা ৱান প্লাছ ফোন আৰু দৈনিক আকৰ্ষণীয় নগদ পুৰস্কাৰ লাভ কৰিব। আহক অসমক ৰক্ষা কৰোঁ।